এডুকেশন প্ৰিভিয়াছ ইয়াৰ এক্সামত আহিছে। কুৱেশ্যনটো দিছে কি, যদি এক্স ইকুৱেল টু ৰুট অভাৰ থ্ৰী তেন্তে এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পাৱাৰ ফ'ৰৰ মানটো কিমান সেইটো সুধিছে। ক্লাছ টেনত আমি নাইন টেনত এনেকুৱা কুৱেশ্যন কৰি আহিছোঁ। এতিয়া আমি এইটো কেনেকৈ কৰিম চাওঁ। এক্স ইকুৱেল টু যদি ৰুট অভাৰ থ্ৰী হয় তেতিয়াহ'লে ওৱান বাই এক্স ইকুৱেল হ'ব ওৱান বাই ৰুট থ্ৰী। এইটো এতিয়া ইয়াক যদি আমি স্কুৱাৰ কৰোঁ এক্স স্কুৱাৰ ভেলু হৈ যাব থ্ৰী আৰু ওৱান বাই এক্স স্কুৱাৰটো হৈ যাব ওৱান বাই থ্ৰী। এইটো এতিয়া আমি যদি এইটো প্লাছ কৰোঁ এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰ যদি আমি প্লাছ কৰোঁ ইয়াৰ ভেলুটো হৈ যাব এক্স স্কুৱাৰ ভেলুটো হৈ যাব থ্ৰী প্লাছ এইটো ওৱান বাই থ্ৰী। এইটো আমি যদি এল চি এম লওঁ থ্ৰী এইটো হ'ব তিনি তিনি গুণ ন যোগ এক এইটো হৈ গ'ল দহ ভাগ তিনি ভাগৰ দহ টেন বাই থ্ৰী। এতিয়া আমি যদি এইটোৰ ভেলু উলিয়াওঁ এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পাৱাৰ ফ'ৰ এইটো আমি যদি ওলাব লাগে তেতিয়াহ'লে এইটোক যদি আমি স্কুৱাৰ কৰোঁ এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰক যদি হোল স্কুৱাৰ কৰোঁ তেতিয়া আমি এইটো পাই যাম, তাৰমানে এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰ হোল স্কুৱাৰটো যদি আমি ভাঙো দেখিম এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ টু ইনটু এক্স স্কুৱাৰ ইনটু ওৱান বাই এক্স স্কুৱাৰ এইটোতো কেঞ্চেল যাব, মানে টু এটা বেছি থাকিব। এতিয়া এই পাৰ্টটোত আমাৰ টু এটা বেছি থাকিব এইটো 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 লৈ ল'লোঁ যদি ইয়াত তেতিয়াহ'লে এই হোল স্কুৱাৰটোৰ লগত প্লাছ টু এটা বেছি থাকিব, সেইকাৰণে আমি মাইনাছ টু এটা কৰি দিম। এতিয়া ইয়াৰ ভেলুটো আমি পাই থৈছোঁ এইটো তিনি ভাগৰ দহ এইটো হ'ব টেন বাই থ্ৰী হোল স্কুৱাৰ মাইনাছ টু এইটো এইটো টেন স্কুৱাৰ হৈ গ'ল হাণ্ড্ৰেড থ্ৰী স্কুৱাৰ হৈ গ'ল নাইন মাইনাছ টু এইটো নাইনটো তলত এল চি এম যদি লৈ লওঁ হাণ্ড্ৰেড মাইনাছ ন দুগুণ ওঠৰ তাৰপাছতে এইটো হৈ গ'ল মাইনাছ কৰিলোঁ চিম্পল দহৰ আঠ গ'ল দুই নৰ এক গ'ল আঠ এইটি টু ন এইটো হৈ গ'ল ন নগুণ একাশী ন নগুণ একাশী আৰু ন ভাগৰ এক এইটো হ'ব আনচাৰটো এইটো হ'ব এইটো এইটো কুৱেশ্যন আমি এনেকৈ ধৰণে কৰিব লাগিব। ইমানখিনি কৰিব নালাগে কিন্তু এইটো এবাৰ ভালকৈ বুজাৰ পাছত আমি পৰীক্ষাত পটককৈ কৰিব পাৰিম জলদি। এইটো এক্স স্কুৱাৰ প্লাছ ওৱান স্কুৱাৰো আহিব পাৰে, এনেকুৱাও আহিব পাৰে, এইটোৰ ভেলুটোও আহিব পাৰে কেতিয়াবা এক্সামত। এইটো এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পাৱাৰ ফ'ৰ ভেলুটো আহিছে। অকণমান কেলকুলেশ্যন কৰিবলৈ দিছে সাধাৰণতে এক্সামবোৰত, সেইকাৰণে আমি ক্লাছ টেনৰ ষ্টেণ্ডাৰ্ডৰ যোনখিনি কুৱেশ্যন সেইখিনি অলপ চাব লাগিব, কাৰণ ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ এক্সাম বুলি দিয়া আছে মেথমেটিক্সৰ পাৰ্টটো। আৰু প্ৰায় দেখিছোঁ এনেকুৱা কুৱেশ্যনখিনি আহিছে আৰু এইটো কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ এক্সামত কুৱেশ্যনটো আহিছে, গতিকে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। আমি বেছিক ফৰ্মুলাকেইটা জানি থ'ব লাগিব, এইকেইটা যোনটা আছিলে এ প্লাছ বি হোল স্কুৱাৰ এইটো ফৰ্মুলা আছিলে এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ টুৱাইছ এ বি এইটো এটা ফৰ্মুলা আছিলে, এইটো এ মাইনাছ বি হোল স্কুৱাৰ এটা আছিলে এইটো আহি গ'ল এ স্কুৱাৰ মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুৱাৰ এইটো এইখিনি প্লাছ থাকিলে গোটেইকেইটা প্লাছ হৈ যাব আৰু মাইনাছ থাকিলে মাইনাছ হৈ যাব। আৰু এটা আছিলে এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰটো হৈ যাব এ প্লাছ বি ইনটু এ মাইনাছ বি এইটো এটা ফৰ্মুলা আছিলে। এইখিনি অলপ অলপ মনত ৰখাই থ'লে হ'ল বেছিক ফৰ্মুলাখিনি। তাৰপাছতে এ কিউব মাইনাছ বি কিউবো এটা ফৰ্মুলা আছিলে, এইখিনিৰ ওপৰতো কুৱেশ্যন আহিব পাৰে এ মাইনাছ বি ইনটু এ স্কুৱাৰ প্লাছ এ বি প্লাছ বি স্কুৱাৰ এইটো এটা ফৰ্মুলা। এ কিউব প্লাছ বি কিউব বুলি এটা ফৰ্মুলা আছিলে এইটো আহি গ'ল এ প্লাছ বি এইটো এ স্কুৱাৰ মাইনাছ এ বি প্লাছ বি স্কুৱাৰ এইটো এইটো যদি প্লাছ থাকে ইয়াত প্ৰথমত প্লাছ আহিব আৰু এই পাৰ্টটো মাইনাছ, ইয়াত মাইনাছ আছে এইটো মাইনাছ আহিলে এইটো প্লাছ, অকণমান এনেকৈ মনত ৰখালে হ'ল কাৰোবাৰ যদি মনত অহা নাই আৰু এবাৰ চাই দিলে এইখিনি মনত আহিব কাৰণ আগত টেনলৈকে এইখিনি কৰা আছে। এইখিনি বেছিক ফৰ্মুলা মেথছৰ, গতিকে এইখিনি ফৰ্মুলাৰ ওপৰত কুৱেশ্যন আহে কিউবৰ ফৰ্মুলাটো আহে এইটো।
আৰু এটা ফৰ্মুলা আছে এ মাইনাছ বি হোল কিউব ফৰ্মুলা, এইটোৰ ওপৰতো কুৱেশ্যন অহা দেখা গৈছে। এইখিনি ফৰ্মুলা এ মাইনাছ বি হোল কিউব, এইটো এ কিউব মাইনাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ মাইনাছ বি কিউব, এইখিনি ফৰ্মুলা ইউজ কৰি পেলাই কুৱেশ্যন আহিছে আগৰ এক্সামত, সেইকাৰণে ফৰ্মুলাকেইটা কৰি দিছোঁ এবাৰ। এ প্লাছ বি হোল কিউব আছে, এ প্লাছ বি হোল কিউবটো হৈছে এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ বি কিউব। এইটো মাইনাছ থাকিলে ছেকেণ্ড মাইনাছ অল্টাৰনেটিভকৈ আহে, মাইনাছ প্লাছ মাইনাছ, প্লাছ থাকিলে চব প্লাছ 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 আহিব। ইয়াত প্ৰথমতে এ আছিলে, এইটো স্কুৱাৰ আহিব, এ পাৱাৰবিলাক কমি কমি গৈ আছে, ইয়াত এ কিউব আহিলে মাইনাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ মাইনাছ বি কিউব। এ প্লাছ বি হোল কিউবটো আহিলে এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ বি কিউব। এইটো এইকেইটা গোটেইকেইটা ইম্পৰ্টেণ্ট ফৰ্মুলা, এইখিনিৰ ওপৰত কুৱেশ্যন আহি আছে। এইটো এটা ইম্পৰ্টেণ্ট ফৰ্মুলা, এই গোটেইকেইটাই বেচিক ফৰ্মুলাই হয় গণিতৰ, আৰু এইখিনিৰ ওপৰত কুৱেশ্যন আহি আছে। আৰু এটা ফৰ্মুলা যদি আমি চাওঁ, এইটো এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰ, এইটো এনেকুৱা কুৱেশ্যন যদি আহে এইটো হ'ব এনেকুৱা এক্স প্লাছ ওৱান বাই এক্স হোল স্কুৱেৰ মাইনাছ টু, কেতিয়াবা এনেকৈয়ে কুৱেশ্যন আহে। ৰুট এক্স দিয়া থাকে, যদি ৰুট এক্সৰ ভেলু দিয়া থাকে যদি থ্ৰী, তেতিয়া এইটো কুৱেশ্যনৰ নিচিনাই কৰিব লাগিব। ৰুট এক্সৰ পৰা আমি এক্সটো উলিয়াই ল'ম, ওৱান বাই এক্সটো উলিয়াই ল'ম, তাৰপাছত আমি এই ভেলুটো পৰীক্ষাত ওলাবলৈ দিয়ে, এইটো দিব পাৰে, নহ'লেবা এক্স টু দি পোৱা ফ'ৰ প্লাছ ওৱান বাই এক্স টু দি পোৱা ফ'ৰ এনেকুৱাও ভেলু উলিয়াব দিব পাৰে, তেতিয়া আমি এনেকৈ কৰিলেই হৈ গ'ল। এইখিনি অলপ মনত ৰখাই থ'লে হ'ল। এইটো এইটো আকৌ এবাৰ দেখাই দিছোঁ, এক্স প্লাছ ওৱান বাই এক্সৰ যদি আমাক ভেলু এটা দিয়া থাকে, ধৰি ল'লোঁ কিবা এটা এইটো আমাক এ কিবা ভেলু এটা দিয়া আছে, সদায় যে নাম্বাৰ দিব কোনো কথা নাই, এলফাবেটো দিব পাৰে, তেতিয়া এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰ ভেলুটো হৈ যাব কি, এক্স প্লাছ ওৱান বাই এক্স হোল স্কুৱেৰ মাইনাছ টু, তাৰমানে ইয়াত যিহেতু এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু এ আছিলে, ইয়াত এ স্কুৱেৰ মাইনাছ টু এনেকুৱা আনচাৰ হৈ যাব। এইখিনি আমি এনেকৈ অলপ মনত ৰখালে বেছিক হয় এইখিনি।